জিন্দাবাদ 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 সোশ্যাল কর্মী মুর্দাবাদ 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 সোশ্যাল কর্মী মুর্দাবাদ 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 উইওয়ার আদিবাসী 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 উইওয়ার আদিবাসী আদিবাসী চাহ শ্ৰমিকৰ প্ৰতিবাদত কপিল চামগুৰি, সাহিত্যিক সুশীল কৰ্মীৰ প্ৰতীকৃতি দাস আদিবাসী ছাত্ৰ সন্থাৰ, চাহ জনগোষ্ঠীক বাৰে বাৰে কৰি অহা লাঞ্চনাৰ প্ৰতিবাদত উত্তাল চামগুৰি, নৱম শ্ৰেণীৰ দ্ৰুত পাছত আদিবাসী জনগোষ্ঠীটোক চাহ জনগোষ্ঠী বুলি উল্লেখ কৰাৰ প্ৰতিবাদত কপিল চামগুৰি, আদিবাসী সকলৰ ওপৰত এক চৰম অপমান বুলি দাবী কৰি অসম ৰাজ্যিক পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন পৰিষদৰ উপাধ্যক্ষ জিতু গোস্বামীক শীঘ্ৰে শুদ্ধ ৰূপান্তৰণ কৰাৰ দাবী জনাইছে আদিবাসী ছাত্ৰ সন্থাই, আৰু এই ভুলৰ শুদ্ধৰণি নকৰা পৰ্যন্ত চাহ জনগোষ্ঠী অধ্যুষিত অঞ্চলত বৈচিত্ৰময় অসম নামৰ পাঠ্যপুথিখন নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নগাঁও আদিবাসী ছাত্ৰ সন্থা জিলা সমিতিয়ে। বৈচিত্ৰময় অসম নামৰ পাঠ্যপুথি প্ৰকাশ পাইছে ইতিমধ্যে, তাতে আমি পঢ়ি দেখিলোঁ যে সুশীল কৰ্মী নামৰ এজন সাহিত্যিক তথা সাহিত্য সভাৰ এজন বিষয়ববীয়া তেখেতে আমাৰ এই বিষতৰ আদিবাসী জনগোষ্ঠীটোৰ বিষয়ে নজনাকৈ তেওঁ কিয় আমাক চাহ জনগোষ্ঠী বুলি নামাকৰণ কৰিছে। আজি যদি এই উঠি অহা ল'ৰা ছোৱালীসকলে যদি আমাৰ জাতিটোৰ প্ৰতি যদি ভুল এটা শিক্ষা পায় বা ভুল জ্ঞান যদি তেওঁলোকে পায়, তেতিয়াহ'লে আগলৈ আমাৰ জাতিটো সদায় ভুল বুলিয়ে তেওঁলোকে ভাবি ল'ব। গতিকে আমি সদৌসম আদিবাসী ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এই বৈচিত্ৰময় অসম নামৰ পাঠ্যপুথিত সুশীল কৰ্মী নামৰ ব্যক্তিজনে যি লিখিছে সেইখিনি শুধৰণি কৰি দিয়ে যেন অতি সোনকালে, অন্যথা আমি সদৌসম আদিবাসী ছাত্ৰ সন্থাই সমগ্ৰ অসমতে আমি তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। আমি এই পাঠ্যপুথি আমি আমাৰ অঞ্চলত কেতিয়াও আমি এইখিনি বিতৰণ হ'বলৈ বা প্ৰচলন হ'বলৈ নিদিওঁ, কাৰণ আমি আমাৰ জাতিটো কেতিয়াও আমি ধ্বংস হ'বলৈ বা আমাৰ জাতিৰ পৰিচয় হেৰুৱাবলৈ আমি কেতিয়াও নিদিওঁ। চামগুৰিৰ পৰা আব্দুল হানানৰ ৰিপৰ্ট, পি আই নিউজ।